মোৰ নাম ৰফিক আলী মই 1984 ত আপোনাৰ ডিস্কো ডান্সাৰ চাইছিলো মিথুন চক্ৰৱৰ্তী ইতিয়াৰ পৰা তেওঁ ভাল পোৱা হৈছে ইয়াৰ গীতটাই এখনে বেছ মোৰ প্ৰিয় ফিল্ম আৰু ইয়াৰ কাৰ দেৱতা হাৰেক মন্দিৰ এইখন গোটেইকেইখন ভাল চিনেমা এইটো 50 পূজা কৰি মই কিনিছিলোঁ আপোনাৰ 1987ত মামাই মোক 2 টকা দিয়ে স্কুলত টিফিন খাব মই সেই 2 টকা দি বচাই 4খন কৰি কিনে ফটো দিওঁ ঘৰতে তেওঁ বেমাৰ হৈছিলে তেওঁৰ কাৰণে মই মাজাৰত গৈ দোৱাও কৰিছোঁ তেওঁৰ কাৰণে মজিদত পইচা পাতি দিছোঁ মই ভাল হওক বুলি মানুহজনক মই ভাল পাওঁ অন্তৰৰ পৰা ভাল পাওঁ বহুত ভাল পাওঁ